নমস্কাৰ বন্ধু বান্ধৱীসকল মই দেৱজুবোৰ আপোনালোকক মোৰ ইউটিউব হেল্পাৰ দেৱলৈ আপোনালোকৰ স্বাগত জনাইছোঁ আজি মই আপোনালোকৰ আগত এটা খুব গুৰুত্বপূৰ্ণ বিষয়ে আলোচনা কৰিবলৈ গৈছোঁ হয় বন্ধুসকল আমি দেখিবলৈ পাইছোঁ যোৱা কেইটামান মাহৰ পৰা আমাৰ অসম চৰকাৰে এভিকশ্বনছ উচ্ছেদ প্ৰক্ৰিয়া অসমৰ বিভিন্ন প্ৰান্তত কৰা দেখিবলৈ পোৱা গৈছে আজি এই উচ্ছেদৰ সম্পৰ্কে উচ্ছেদনো কি কাৰ ওপৰত কৰা হৈছে কি কেনেকৈ কৰা হৈছে আৰু মিয়াসকল কোন আৰু উচিত আৰু মিয়াসকলৰ মাজত কি এটা সম্পৰ্ক আছে আমি সেই সম্পৰ্ক আজি আলোচনা কৰিবলৈ গৈছোঁ তেনেহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ এটি সৰু সৰু অনুৰোধ থাকিলে অনুৰোধ হ'লে আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেনেহ'লে মোৰ চেনেলটো ছাব্সক্ৰাইব কৰক আৰু লগতে কাষতে থকা বেলাইকনটো ডিবলৈ নাপাৰিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে কোন যাতে নটিফিকেশ্যনবিলাক পায় আৰু লগৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব গতিকে বোলক আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ হয় বন্ধুসকল আমি যোৱা কেইটামান মাহৰ পৰা আপোনালোকে দেখিবলৈ পাইছে অসমৰ বিভিন্ন ঠাইত বিভিন্ন জিলাত এভিকশ্যন চৰকাৰে কৰি আছে আৰু কৰি থকা দেখা পাইছে ৰিচেণ্টলি আমি দেখিবলৈ পাইছোঁ গোলাঘাট জিলাৰ উৰিয়ামঘাটত উচ্ছেদ প্ৰক্ৰিয়া সম্পন্ন হৈ গৈছে আৰু লগতে তাত থকা নেগেৰেটিং অঞ্চলত লখিমপুৰ জিলাৰ বিভিন্ন ঠাইত উচ্ছেদ প্ৰক্ৰিয়া ইতিমধ্যে হৈ গৈছে আৰু গুৱাহাটীৰ ওচৰতে থকা যিবিলাক চৰ্চাপৰি অঞ্চল সেইবিলাকত ইভিকশনছ হৈ গৈছে এতিয়া আমাৰ মনত এটা প্ৰশ্ন হ'ব পাৰে যে ইভিকশ্যন এভিকচনছ উচ্ছেদ এইবিলাক কি হয়নো আচলতে হোৱাট ইজ দ্য ইভিকশ্যনছ বা উচ্ছেদ কি হয় ইয়াৰ এতিয়া চিম্পুল ডেফিনেশ্যন এটাত আমি ক'ব পাৰোঁ যে উচ্ছেদ বেলেগ একো নহয় যে উচ্ছেদ হৈছে যিসকলে যিসকল লোকে চৰকাৰী ভূমিত অবৈধভাৱে বা কোনো বিনা অনুমতিত তেওঁলোকে বসতি স্থাপন কৰি জীৱন নিৰ্বাহ কৰিছে আৰু সেইসকলক সেই ঠাইৰ পৰা অটোৱা প্ৰক্ৰিয়াটোৱেই হৈছে এভিকচনছ বা উচ্ছেদ এতিয়া আমি গম পালোঁ যে উচ্ছেদ কি হয় আৰু এটা কথা হৈছে এই মিয়াসকল কোন অসমত এতিয়া আমি খুব সহজতে এইটো বুজিবলৈ চেষ্টা কৰোঁ যে মিয়াসকল যদি সৰ্বতাত দিশৰ পৰা মিয়াঁসকল সন্মানীয় ব্যক্তিসকল কিন্তু আমাৰ অসমত বা বিভিন্ন ঠাইত ইয়াৰ অৰ্থটো অলপ বেলেগ বেলেগ ধৰণৰ ব্যৱহাৰ কৰা হয় আমাৰ অসমত আমি মিয়া বুলি ক'লে সাধাৰণতে যিসকল লোকে চৰ চুপৰি অঞ্চলত বাস বসবাস কৰি বংগমূলীয়া ভাষা ব্যৱহাৰ কৰে সেইসকল ব্যক্তিকে মিয়া বুলি আমাৰ অসমত জনা যায় এতিয়া এই মিয়া আৰু যিটো উচ্ছেদ প্ৰক্ৰিয়া এই তাৰ লগত এটা ওতপূৰ্ত সম্পৰ্ক আছে সম্পৰ্কটো হৈছে ধৰক আপোনালোকে যিসকল চৰকাৰী চৰকাৰী লোকে ইয়াত উচ্ছেদ কৰিবলৈ গৈছে সেইসকলৰ আটাইতকৈ সৰহসংখ্যক লোকেই হৈছে মিয়া বসতি তেওঁলোকে চৰকাৰী ভূমিত বিনা অনুমতিত প্ৰৱেশ বিনা অনুমতিত তেওঁলোকে বসতি স্থাপন কৰি বিভিন্ন ৰাজ্যৰ বিভিন্ন বয় বস্তু বা সা সম্পত্তি তেওঁলোকে ব্যৱহাৰ কৰি আছে অসমৰ অসমৰ সম্পত্তি তেওঁলোকে ব্যৱহাৰ কৰি থকা দেখিবলৈ পোৱা গৈছে গতিকে তেওঁলোকে যিহেতু আমাৰ এই মিয়াসকলে যিহেতু তেওঁলোকে কোনো ধৰণৰ বিনা অনুমতিত তেওঁলোকে সেই চৰকাৰী ভূমিত বহি তেওঁলোকে জীৱন নিৰ্বাহ কৰিছে সেইসকলক তেওঁলোকে এই ঠাইৰ পৰা আঁতোৱা হৈছে এতিয়া আমাৰ মনত প্ৰশ্ন হ'ব যে এই মিয়াঁসকল কেনেকৈ আহিল ক'ৰ পৰা আহিল আৰু নে আমাৰ অসমৰ ইয়াৰ খিলঞ্জীয়া মুছলমান হয় বন্ধুসকল আচলতে তেনে কথা নহয় আমাৰ তেওঁলোকৰ যিসকল বংগমূলীয় মিয়া তেওঁলোকে উচ্ছেদ কৰা হৈছে তেওঁলোক কিন্তু আমাৰ অসমৰ খিলঞ্জীয়া লোক নহয় যদি হ'লেহে তেওঁলোকৰ হাততো হয়তো কিছুমান ভেলিড ডকুমেণ্ট থাকিলেহেঁতেন কিন্তু যিসকলে উচ্ছেদ কৰা হৈছে সেইসকলৰ হাতত কোনো ধৰণৰ তেনেকুৱা ভেলিড ডকুমেণ্ট নাই তেওঁলোকে বিনা অনুমতিত চৰকাৰী বাসভিনিত বহি আছে কথা তেওঁলোকে চৰকাৰী বিভিন্ন যান বাহনৰ সহায়ত বিভিন্ন যন্ত্ৰ চালিতৰ সহায়ত তেওঁলোকক সেই ঠাইৰ পৰা খেদোৱা হৈছে এতিয়া আমাৰ মনত প্ৰশ্ন হৈছে এই মিয়া সকল হৈছে কোন হয় তেওঁলোকক ইতিমধ্যে আমি উত্তৰটো পালোঁ এতিয়া মন আৰু এটা কথা এই প্ৰসংগত আমাৰ কথা আহি পৰে যে অসমত এই লোকসকল কেনেকৈ সোমাবলৈ বা কেতিয়াৰ পৰা আহিলে ইয়াৰ উত্তৰটোত আমি অকণমান অতীতলৈ যাব লাগিব আমাৰ অসমৰ ইতিহাসলৈ যাব লাগিব আমি ভাৰতবৰ্ষৰ যেতিয়া স্বাধীনতা স্বাধীন হোৱাৰ দিনৰ পৰা অসমো এখন পূৰ্ণাংগ ৰাজ্য হিচাপে স্বীকৃতি পালে আৰু সেই স্বীকৃতি পোৱাৰ দিনৰ পৰা আমাৰ অসমত কিন্তু বিদেশী সমস্যাৰে ভৰপূৰ হৈ আছে ই ভাৰতবৰ্ষৰ বাকী ৰাজ্যৰ তুলনাত কিন্তু আমাৰ অসমৰ এই সমস্যাটো আটাইতকৈ অধিক আৰু প্ৰবল দেখিবলৈ পোৱা যায় কাৰণ কিয় আমাৰ কাষতে থকা যিবিলাক চুবুৰীয়া দেশ বাংলাদেশ বাংলাদেশৰ পৰা বিভিন্ন সময়ত বিভিন্ন কৰ্মগত এই মিয়াসকল আমাৰ অসমলৈ ঢাপুলি মেলি আহে আহি পেলাই তেওঁলোকে অসমৰ বিশেষকৈ নামনি অসম আৰু মধ্য অসমত তেওঁলোকে বসতি স্থাপন কৰি আছে অবৈধভাৱে আৰু এই অবৈধ ব্যক্তিসকলকেই বৰ্তমান সময়ত চৰকাৰীয়ে আমাক চৰকাৰে উচ্ছেদ কৰা দেখিবলৈ পোৱা গৈছে ৰিচেণ্টলি আমি যদি দেখিবলৈ পাওঁ যোৱা যিকেইটা উচ্ছেদ কাৰ্য ইতিমধ্যে সম্পন্ন হৈছে আৰু পৰৱৰ্তী দিনতো বিভিন্ন অঞ্চলত আমাৰ মুখ্যমন্ত্ৰী মহোদয় কৰিবলৈ আছে বুলি তেওঁলোকে কথা কৈ আছে নিউজ বাতৰি আমি দেখিবলৈ পোৱা গৈছে এতিয়া আমাৰ মনত প্ৰশ্ন হয় তেওঁলোকক এই এইটো কাৰণবশতঃ তেওঁলোকক অবৈধভাৱে অবৈধভাৱে প্ৰকৃতি স্থাপন কৰাৰ কাৰণেই তেওঁলোকক উচ্ছেদ কৰা হৈছে নে বা অন্য বেলেগো কাৰণ অন্তৰ্নিহিত হৈ আছে হয় আমি আমাৰ অসমৰ জাতীয় সংকট এটা সংকট আহি পৰিছে বুলি মুখ্যমন্ত্ৰীদেৱে কিছু কিছু সভাত আমি কোৱা দেখিবলৈ পোৱা যাওঁ গতিকে আচলতে জাতীয় সমস্যা ন জাতীয় সংসদনো কি হ'ব পাৰে অৰ্থাৎ আমি যোৱাত যদি আমাৰ যিটো লোকপিয়ল হয় চেঞ্চাছ দুহেজাৰ এঘাৰ চনৰ চেঞ্চাছ দুহেজাৰ এক চনৰ চেঞ্চাছত দেখিবলৈ যাওঁ আমাৰ অসমৰ জনবিন্যাসটো সম্পূৰ্ণ এটা বেলেগ এটা পৰিৱৰ্তন দেখিবলৈ পোৱা গৈছে অৰ্থাৎ ইয়াত যিহেতু বংগমূলীয়া মুছলমানসকলৰ যিটো সংখ্যাগৰিষ্ঠতা সেইটো লাহে লাহে বৃদ্ধি পাবলৈ ধৰিছে আৰু সেইটো হৈছে আমাৰ খিলঞ্জীয়াসকলৰ কাৰণে এটা খুব ডাঙৰ এটা সমস্যা যিহেতু অসমত অসমীয়াসকলৰ বাসিন্দা হয় আৰু তেওঁলোকক ই বিদেশীসকলৰ কোনো স্থান নাই আমাৰ অসমত গতিকে তেওঁলোক আহি পেলাই যাতে আমাৰ অসমত জনগাঁথনিটো সম্পূৰ্ণ বিশৃংখল কৰিব নোৱাৰে আমাৰ ভাষাটো কাঢ়ি ল'ব নোৱাৰে সেই গতিকে এটা এটা ডাঙৰ এটা কাৰ্য চলোৱা হৈছে আৰু এই কাৰ্যটো এই উচ্চাদৰ লগত অন্তৰ্নিহিত হৈ আছে যিহেতু আমাৰ অসমীয়া ভাষা এটা সময়ত যিহেতু লাহে লাহে সংখ্যা সংখ্যালঘিষ্ঠ হ'বলৈ গৈ আছে সেইকাৰণে এতিয়াই কিন্তু আমাৰ পদক্ষেপ লোৱা দেখা গৈছে আৰু পৰৱৰ্তী সময়তো এনেধৰণৰ পদক্ষেপ লৈ গঠিব যিহেতু আমাৰ জাতি সংকট আহি পৰিলে সেইটোতো কেতিয়াও সেই সময়ত সমাধান কৰিবলৈ আমি বাচি থাকিব নোৱাৰিম গতিকে এতিয়াই সমস্যা যিহেতু উদ্ভৱ হৈছে তেনেহ'লে এতিয়া আমি সমাধান কৰা উচিত সেই হেতু আমাৰ চৰকাৰে এই উচ্ছেদ প্ৰক্ৰিয়া আৰম্ভ কৰি আছে বা পৰৱৰ্তী দিনতো উচ্ছেদ কাৰ্য চলাই থাকিব গতিকে এতিয়া আৰু এটা কথা হৈছে যে সেইটো এটা কাৰণ হ'ব পৰা আৰু এটা কাৰণ হৈছে যে এই যিসকল উচ্ছেদিত লোকসকলে তেওঁলোকৰ বসন্ত কিন্তু বেআইনীভাৱে বা বিভিন্ন ধৰণৰ অনৈতিক কাৰ্যক অনৈতিক কাৰ্য ধৰক ড্ৰাগছ বা মাদক দ্ৰব্য আৰু লগতে নিচাযুক্ত দ্ৰব্য কিন্তু সৰবৰাহ সেই এৰিয়াবিলাকত বেছিকৈ দেখিবলৈ পোৱা যায় সেয়াও এটা কাৰণ হৈছে উচ্ছেদিত কাৰণ হ'ল তেওঁলোকে যাতে আমাৰ অসমত বিভিন্ন সা সম্পত্তি বা সম্পদসমূহ অপচয় কৰিব নোৱাৰে তাৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে এই উচ্ছেদ প্ৰক্ৰিয়া যিটো একদম যুদ্ধদেশী ৰূপত চলাই নিছে আৰু এটা কথা হ'ল যে তেওঁলোকৰ আমাৰ অসমৰ তাত ডাঙৰ সমস্যা হৈছে দৰিদ্ৰতা দৰিদ্ৰতা কিন্তু এই উচ্ছেদৰ লোকসকলৰ পৰা আটাইতকৈ আহিছে যেতিয়া চেঞ্চাছ হয় চেঞ্চাছত কিন্তু এই লোকসকলেও সংখ্যা গণনা কৰা হয় গতিকে যেতিয়া এইসকল লোকসকল যিহেতু তেওঁলোকে কোনো ধৰণৰ স্থায়ী বসতি নাই তেওঁলোকে যধে মধে তেওঁলোকৰ সন্তান জন্ম দি পেলাই আমাৰ অসমত বিন্যাসটো একদম বেলেগ এটা গতিত ৰূপ দিবলৈ চেষ্টা কৰিছে আৰু তেতিয়া তেওঁলোকে কৰে তেওঁলোকক কিন্তু সি দৰিদ্ৰতা আটাইতকৈ এটা অংশ তেওঁলোকৰো হয় গতিকে দৰিদ্ৰতা বৃদ্ধি হোৱাৰ কাৰণ তেওঁলোকো এক বুলি ক'ব পাৰি আৰু এটা ঘটনাটো সেইটো এটা সেইটো এটা সমস্যা হ'ল আৰু এটা সমস্যা হৈছে আমাৰ অসমত হোৱা বাল্য বিবাহ যিহেতু জনসংখ্যাৰ কথা ওলাইছে যিহেতু সেই গতিকে তেওঁলোকে বাল্য বিবাহ কৰা দেখা যায় ওঠৰ বছৰ ন হোৱা আগতে তেওঁলোকে বিবাহ সম্পন্ন কৰে আৰু বিবাহ সম্পন্ন কৰি দধে মধে তেওঁলোকে তেওঁলোকৰ পৰিয়াল বৃদ্ধি কৰাত লাগি যায় গতিকে এইটো আমাৰ অসমত জাতীয় এটা চিন্তাহে হয় গতিকে বৰ্তমান সময়ত আমাৰ চৰকাৰখনে যি পদক্ষেপ লৈছে খুব এটা প্ৰশংসনীয় পদক্ষেপ হয় যাতে ভৱিষ্যতে আমাৰ জাতিটো কোনো ধৰণৰ সংশয় নাহে সেয়া কাৰণে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যিটো পদক্ষেপ লৈছে খুব এটা ভাল পদক্ষেপ হয় গতিকে আচলতে আমাৰ অসমীয়া আইখনক যাতে কোনো ধৰণৰ বিদেশী বা বেলেগ যিকোনো লোকে আহি যধে মধে আহি থাকিব নোৱাৰে তাৰ এটা সু ব্যৱস্থা কৰা উচিত আৰু লগতে আমাৰ অসমখনত আগুৱাই নাটো দায়িত্ব আমাৰে গতিকে সমস্যা যিয়ে নাহক লাগিলে আমি কিন্তু সকলোৱে এক বিবেকেৰে আমি সমাধান কৰাটো খুবেই উচিত হয় তেতিয়া আমি প্ৰতি খোজতে আমি প্ৰতিটো ঠাইতে আমি জয়ী হ'বলৈ চেষ্টা কৰিম গতিকে আজি আমি জানিলোঁ যে উচ্ছেদ কিয় হয় কাক কৰা হয় কিয় কৰা হৈছে এই সম্পৰ্কে আমি আজি এটা থুলমূল আভাস এটা ল'বলৈ যত্ন কৰিলোঁ গতিকে আজি ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ তেনেহ'লে আমি আকৌ অহা এটা ভিডিঅ'ত আপোনালোকক লগ পাম তেনেহ'লে আজিলৈ